এস আই বাছনিত সংঘটিত হওয়া কেলেঙ্কারিক লৈ এতিয়া সরব হয়ে পড়েছে বিভিন্ন দল সংগঠন। সমান্তরালভাবে প্রতিবাদমুখর হয়ে পড়েছে কংগ্রেসের ছাত্র সংগঠন এন এস ইউ আই। অসম আরক্ষীর এই নিযুক্তি প্রক্রিয়াত সংঘটিত হওয়া ব্যাপক অনিয়মের বিরুদ্ধে বুধবারে নগাঁওত প্রতিবাদী কার্যসূচী রূপায়ণ করে নগাঁও এন এস ইউ আই। নগাঁও কলেজ চকত সংগঠনটোৱে গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীৰ পুত্তলিকা দাহ কৰি ৰাজপথত অৱৰোধ কৰি তীব্র প্ৰতিবাদ সাব্যস্ত কৰি পৰিৱেশ উত্তাল কৰি তোলে। আজি আমি নগাঁও জিলা এন এছ ইউ আই তথা আমি বিভিন্ন ছাত্র ছাত্রীসকলৰ সহযোগত আজি যোৱা কিছুদিনৰ আগত আজি প্ৰায় তিন চাৰিদিনৰ আগতো আমি এই প্রতিবাদ করেছিলোঁ। অবিরাম গতিভাবে আমি অকল নগাঁও জিলাতে নহয় গুৱাহাটী হোক অসমৰ বিভিন্ন প্রান্ততে এই প্রশ্ন কাকতৰ এস আই কেলেংকাৰী যি প্রশ্ন আমি এন এস ওয়াই দাবি উত্থাপন করেছো আৰু আমাৰ লগতে বিভিন্ন নিবনুৱসকল তথা ছাত্র ছাত্রীসকলে এই প্রতিবাদ জনাইছে। আজি চাওক আপোনালোকে যোৱা চাৰে চাৰিটা বছৰত যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যেতিয়া অসম চৰকাৰৰ দায়িত্ব লৈছিল তেখেতে এটা কথা কৈছিল যে শূন্য সহনীকতাৰ কথা, কিন্তু আজি এই শূন্য সহনীকতাৰ কথা কত? আজি প্রত্যেকটো বিভাগত আজি দুর্নীতি, প্রত্যেকটো বিভাগৰ চাকৰিৰ লগত আজি দুর্নীতির লগত কেলেংকাৰী হৈছে বিজেপিৰ নেতা পালি নেতা অগ্নহী বঙহী। গতিকে আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক অনুৰোধ জনাইছো, মাত্ৰ পাঁচ মাহৰ পিছত তেখেতৰ পতন নিশ্চিত। এই পতনে অকল নিবনুৱা যুৱক যুৱতীসকলকে নহয় ছাত্ৰ ছাত্ৰীসকলক প্ৰতাৰণা কৰিছে এই চৰকাৰখনে, নিবনুৱা যুৱক যুৱতীসকলক প্ৰতাৰণা কৰিছে আৰু তাতোতকৈ ডাঙৰ কথা এতিয়া আমাৰ যিটো মেরুদণ্ড স্বৰূপ কৃষকসকলৰ লগতো প্ৰতাৰণা কৰিব আৰম্ভ কৰিছে। গতিকে এই চৰকাৰখনৰ বেছিদিন নাই, মাত্ৰ পাঁচ মাহ আছে। গতিকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আপোনাক অনুৰোধ কৰিছোঁ যিকেইটা দিন আপুনি আছে অতি সোনকালে তদন্ত কৰি পেলাই গ্ৰেপ্তাৰ কৰক, নহ'লে আমাৰ কংগ্ৰেছৰ চৰকাৰ আহিলে কিন্তু অঙহী বঙহী আমি মানি ল'লোঁ। আমি প্ৰত্যেকজন দুখীক প্ৰত্যেকজন যুৱকীক যেতিয়ালৈকে ৰঙা ঘৰত সোমাব নোৱাৰে তেতিয়ালৈকে আমাৰ এই অভিযান আৰু থাকিব। এষাৰ কথা আছে, যেতিয়া আমি অফিচ কাৰ্যালয়ত বা আমি সকলোতে যাওঁ তেতিয়া এষাৰ কথা লিখা থাকে চাইনবোৰ্ডত যে উৎকোচ লোৱা আৰু উৎকোচ দিয়া দুয়োটাই অভিযোগ। যদি এইটো কথা সঁচাই হয় যিসকলে উৎকোচ দিছে তেওঁলোকো অভিযুক্ত আৰু যিসকলে উৎকোচ লৈছে তেওঁলোকো অভিযুক্ত, কিন্তু এই চাকৰিৰ বজাৰখন যিসকলে মিলিছে আজি চাওক, আজি যিসকল নিবনুৱা যুৱক যুৱতীয়ে যিসকলে পঢ়া লিখা কৰি আজি ঘৰত বহি আছে তেওঁলোকৰ লগত তেওঁলোকৰ ঘৰখন তেওঁলোকৰ নিজৰ পৰিয়ালটো তেওঁলোকৰ জীৱৰ ভৱিষ্যত গঢ়ি আছে, কিন্তু আজি সেই চৰকাৰখনে ইমান বিৰোধিতা কৰিছে, ইমান ছাত্ৰ ছাত্ৰীসকলৰ নিবনুৱাসকলৰ লগত প্ৰতাৰণা কৰিছে, সঁচাকৈ এক দুখৰ বিষয়। আৰু বেছিদিন নাই আৰু আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি সমগ্ৰ অসমৰ নিবনুৱা যুৱক যুৱতীক তথা ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ কৰিছোঁ, আহক আপোনালোকে ওলাই আহক, আমাক কংগ্ৰেছ দলক সমৰ্থন কৰক আৰু ছমাহৰ পিছত আমাৰ কংগ্ৰেছ দলৰ চৰকাৰ হ'ব। আৰু আগত যোৱা 2001 চনৰ পৰা 2015 চনলৈকে যেনেকৈ নিবনুৱা সংস্থাপনৰ কাৰণে কংগ্ৰেছ চৰকাৰে চিন্তা কৰিছিলে সেই ধৰণে আমাৰ কংগ্ৰেছসকলে আমাৰ নেতাসকলে আমাৰ মুৰব্বীসকলে আপোনালোকৰ হৈ কথা চিন্তা কৰিব। নগাঁও জিলা এন এছ ইউ আইৰ তৰফৰ পৰা আমি এটা প্ৰতিবাদ জনাইছোঁ য'ত আমাৰ এছ আই পৰীক্ষাৰ যোনটো প্ৰশ্ন কাকত ফাদিল হোৱা যোনটো ভাইৰেল হৈছে পৰীক্ষাৰ আগতে যোনটো চবৰে হোৱাটছএপে পঠাইছিলে সেইটোত বিজেপি আৰু আৰ এছ এছ আৰু নাগপুৰ জড়িত, সেইকাৰণে আমি এই চৰকাৰখনক আমি অতি শীঘ্ৰে আমি যোনখিনি আমাৰ যোনখিনি মানুহ দোষীখিনি আছে আমি কাৰক গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনাইছোঁ। আৰু এই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যোনজন আমাৰ গৃহ বিভাগৰ মন্ত্ৰীও হয় আৰু মুখ্যমন্ত্ৰী হয় আমি এন এছ ইউৰ তৰফৰ পৰা পদত্যাগ কৰিবলৈ দাবী জনাইছোঁ। আৰু আমি এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি দাবী জনাইছোঁ যে যোনখিনি এছ আইৰ বিষয়ে যোনখিনি আমাৰ এই প্ৰশ্নকাকত ফাদিল কৰিলে সোনকালে গ্ৰেপ্তাৰ কৰি আৰু যিমান সোনকালে হয় এই আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত নেখেলিব, কিয় বহুত কষ্ট কৰি পেলাই আমাৰ বহুত ছাত্ৰ ছাত্ৰীসকলে পঢ়িছে 2-3 মাহ লগাইছে পঢ়িছে ৰাতি ক্ষতি কৰিছে টোপনি ক্ষতি কৰি পেলাই পঢ়িছিলে, কিন্তু যেতিয়া পৰীক্ষা দিব গৈছে 2 ঘণ্টাৰ ভিতৰতে গম পাইছে যে এই পৰীক্ষাটো কেনচেল কৰা হৈছে, সেইটো কিয় হ'ব পাৰিছে? আৰু বিগত
पाँच बस जो बीजेपी सरकार यू प्रथम कथा नह पंचायतरों कथा आसे विभिन्न विभिन्न विभाग आम गम पे आम फरेन स्टिम्यूल जो एस टी कह तु एने से यू बारे बारे क्यों आज सरकार आमको लगे और आम विरोधी सरकार आर एस एसर मिली पे नचलाक और जो जेनुनलि जो चाकरी पा आसे जो जेनुनलि पा आसे सीखनी चाकरी दी दबी जानसो।